টাইমে তো দর্শকসকলৰ বাবে এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এক ব্ৰেকিং নিউজ লৈ আহিছো কিয়নো আৰক্ষীৰ গুলিতে নিহত হল এবাৰ স্বয়ং আৰক্ষী হোনাৰী সদৰ থানাতে ঘটনা সংঘটিত হৈছে এগৰাকী আৰক্ষী বিষয়ে তেওঁ সতীৰ্থকে গুলিয়াই হত্যা কৰাৰ দৰে ঘটনা পোহৰলৈ আহিছে জনাইছো এই সন্দৰ্ভত এটা গুৰুত্বপূৰ্ণ খবৰ হোনাৰী সদৰ থানাৰ এক খবৰ লৈ আহিছো এই মুহূৰ্তত টাইমেটৰ দর্শকসকলৰ বাবে আৰক্ষীয়ে গুলিয়ালে আৰক্ষীক হোনাৰী সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা এক ব্রেকিং নিউজ এই মুহূর্তর সোনারী সদর থানাত এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে আরক্ষী জওয়ানর গুলিতে নিহত হয়েছে আরক্ষী সতীর্থ আরক্ষীর গুলিত থিতাতে নিহত হয় সতীর্থ এজন আরক্ষী বিষয়া জানাইছো এই মুহূর্তর সোনারীর এক খবর এই মুহূর্তর জানাইছো টাইমেটর দর্শকসকলের বাবে ডিঙিত তিনিটাকৈ গুলি লাগে আৰক্ষী জোৱানজনৰ যাৰ ফলত থিতাতে নিহত হয় আৰক্ষীগৰাকী নিহত আৰক্ষী জোৱানজন গোকুল বসুমতাৰী বুলি জানিব পৰা গৈছে গুলিওৱাৰ পিছতে আত্মসমৰ্পণ কৰিছে অভিযুক্তগৰাকীয়ে অভিযুক্ত দীপক কাকতীয়া আত্মসমৰ্পণ কৰিছে ঘটনা সংঘটিত কৰাৰ পাছতে আত্মসমৰ্পণ কৰিছে আৰক্ষী দীপক কাকতীয়ে আত্মসমৰ্পণ কৰিছে দীপক কাকতী নামৰ আৰক্ষীজনে গুলিয়ালে সতীৰ্থ আৰক্ষী গোকুল বসুমতাৰীক সোণাৰীৰ এক খবৰ লৈ আহিছোঁ এই মুহূৰ্তত এক ব্ৰেকিং নিউজ কিয়নো সদৰ থানাৰ ভিতৰতে এই ঘটনা সংঘটিত হৈছে তিনিটাকৈ গুলি লগাৰ ফলত মৃত্যু সাৱটি লৈ গোকুল বসুমতাৰী নামৰ আৰক্ষী জোৱানজনে এই সন্দৰ্ভত ইতিমধ্যে তদন্ত আৰম্ভ কৰা হৈছে কিন্তু এই পৰ্যন্ত এই ঘটনাৰ আঁৰৰ কাৰণ কিন্তু এতিয়াও জানিব পৰা হোৱা নাই এয়া কিছু দৃশ্যাংশ দেখুৱাই আছোঁ এয়া সোণাৰী সদৰ থানাৰ বাহিৰৰ কিছু দৃশ্যাংশ দেখুৱাই আছোঁ থানাৰ ভিতৰৰ যিহেতু পৰিস্থিতি এতিয়াও চাঞ্চল্য এই ঘটনা সংঘটিত হোৱাৰ পিছতে কিন্তু চাঞ্চল্য সৃষ্টি হোৱা পৰিলক্ষিত হৈছে কিয়নো সদৰ থানাৰ ভিতৰত এনেধৰণৰ ঘটনা এটা হোৱাৰ পাছতে চাঞ্চল্য সৃষ্টি হোৱা পৰিলক্ষিত হৈছে কিয় এনেধৰণৰ ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত আছে কিহৰ বাবে নিজৰ সতীৰ্থকে গুলিয়ালে আন এজন সতীৰ্থই সেয়াও এতিয়াও পোহৰলৈ অহা নাই কাৰণ এতিয়াও জানিব পৰা হোৱা নাই ঘটনা সন্দৰ্ভত অন্য আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে অভিযুক্ত দীপক কাকতীয়ে ইতিমধ্যে আত্মসমৰ্পণ কৰিছে বুলিও জানিব পৰা গৈছে সোণাৰীৰ এক খবৰ জনাই আছো টাইমেটৰ দৰ্শকসকলক এবাৰ আৰক্ষীয়ে আৰক্ষীক গুলিওৱাৰ ঘটনা পোহৰলৈ আহিছে সোণাৰীত এই ঘটনা সংঘটিত হৈছে থানাৰ ভিতৰতে এই ঘটনা সংঘটিত হৈছে সোণাৰী সদৰ থানাৰ ভিতৰতে এই ভয়ংকৰ ঘটনা সতীৰ্থ আৰক্ষীক গুলিয়ালে অন্য এজন সতীৰ্থই গোকুল বসুমতাৰী নামৰ সতীৰ্থগৰাকীক অন্য এজন সতীৰ্থই গুলিয়াই হত্যা কৰাৰ দৰে ঘটনা পোহৰলৈ আহিছে ঘটনা সংঘটিত কৰাৰ পাছতেই দীপক কাকতীয়ে যিয়ে গুলিয়াই হত্যা কৰিছিল গোকুল বসুমতাৰীক তেওঁ আত্মসমৰ্পণ কৰিছে বুলি জানিব পৰা গৈছে আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে কিন্তু এই পৰ্যন্ত এই ঘটনাৰ আঁৰৰ ৰহস্য কিন্তু এতিয়াও ফাদিল হোৱা নাই